নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে আৰু সদায় ভগৱানক খাটো, সকলোৱে ভালে কুশলে থাকক, তেতিয়াহে সকলোৰে কাৰণে ভাল। ভালে কুশলে থাকিলে মানে, আৰু আজি দেওবাৰ, আজি লাইভ অহাৰ কথা আছিলে, মই লাইভ নাহিলোঁ, মানে অলপ কাহ জ্বৰ হৈ আছে সেয়েহে নাহিলোঁ। দেহাটো ইমান ভাল নহয় মানে, আৰু পেৰা বনালোঁ, বিভিন্ন ধৰণৰ ব্যঞ্জন বনালোঁ, আপোনালোকক দেখুৱাম এতিয়া মই কি কি বনাই কেনেধৰণে খালোঁ। আৰু আপোনাৰ পেৰা কেনেধৰণে বনালোঁ, কাটা পেৰা, আপোনাৰ গোল গোল ধুনীয়া ধুনীয়া পেৰাটো, গোটেইখিনি আপোনালোকক দেখুৱাম। আহক আৰম্ভ কৰিছোঁ, প্ৰথমৰ পৰা শেষলৈকে চাব। আমাৰ হোটেলত পেৰা কেনেধৰণে বনায় তাকেহে অকণমান আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিছোঁ। কাটা পেৰা বনাব এয়া, আৰু অলপ বনাব গোল গোল ধুনীয়া ধুনীয়া পেৰাটো বনাব। এয়া জুইত, এয়া আপোনাৰ 25 লিটাৰ গাখীৰ এনেধৰণে উতলাই আছে, উতলাই উতলাই শুকুৱাই শুকুৱাই লাষ্টত চেনি দিলে, চেনি দি পেলাই এনেধৰণৰ হ'ল, দেখিবলৈ কেনেকুৱা হ'ল চাওক। এইখিনি মাৱা বুলি কয়, কেমেৰাত সম্পূৰ্ণ ওলাই পৰা নাই, যথেষ্টখিনি মাৱা আছে। এয়া আপোনাৰ, এয়া এতিয়া ঠাণ্ডা হ'বলৈ দিছে, চেনি মিক্স কৰা হৈ গ'ল, এতিয়া ঠাণ্ডা হ'বলৈ দি মঠিব। কেনেকৈ মঠিব অকণমান দেখুৱাই দিছোঁ, এয়া চাওক কেনেকুৱা ধৰণৰ হৈছে। ইয়াৰে দুভাগ কৰিলে, এভাগ আপোনাৰ কাটা পেৰা বনাবলৈ আৰু এভাগ গোল গোল ধুনীয়া ধুনীয়া পেৰা বনাবলৈ। প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে চাওক, বুজি পাব কাটা পেৰা আৰু আপোনাৰ জেনেৰেলি যিটো পেৰা সেইটো কেনেধৰণে বনালে। মাৱাখিনি দুভাগ কৰি এভাগ এনেধৰণে মুঠি আছে গোল গোল ধুনীয়া ধুনীয়া পেৰা বনাবলৈ, আনফালে এভাগ এনেধৰণে চেপেটা কৰিলে বেলনা মাৰি সহায়ত। এয়া চাওক দেখুৱাই দিছোঁ, 25 লিটাৰ গাখীৰ মাৱাৰ দুভাগ কৰি এভাগ কাটা পেৰা, আনফালে আপোনাৰ গোল গোল ধুনীয়া ধুনীয়া পেৰা। চাই থাকক, এয়া সম্পূৰ্ণ গৰু গাখীৰ, ইয়াত কোনো পাউডাৰ গাখীৰ মিশ্ৰণ কৰা নাই। আমাৰ মোটামুটি আপোনাৰ 70 লিটাৰমান গাখীৰ লোৱা হয় এদিনত, মানে বহুত বহুত মিঠাই অৰ্ডাৰ আহে, সেয়েহে আপোনাৰ গাখীৰ যথেষ্টখিনি লোৱা হয়। এয়া এতিয়া মঠি আছে বৰাবৰ। বহুতখিনি বন্ধু বান্ধৱীয়ে মোক সকলোখিনি শ্বেয়াৰ কৰিবলৈ কয়, মিঠাইবিলাক কেনেধৰণে বনোৱা হয়, তাকেহে এটা এটাকৈ শ্বেয়াৰ কৰি আছোঁ। সকলোৱে প্ৰথমৰ পৰা শেষলৈকে চালে বুজি পাব মিঠাইখিনি কেনেধৰণে বনোৱা হয়। আৰু যিখিনি বন্ধু বান্ধৱীয়ে মোক অনুৰোধ কৰিছিলে তেওঁলোকৰ বাবে এনেধৰণে মই দেখুৱাইছোঁ। এতিয়া চাই থাকক, পেৰা বনাই আছে, এফালে গোল গোল ধুনীয়া ধুনীয়া পেৰা, আনফালে বনাই আছে কাটা পেৰা। আপোনালোকে ভালকৈ চালেহে বুজি পাব কেনেধৰণে বনাইছে। যিসকলে নাজানে তেওঁলোকক কৈছোঁ, যিসকলে জানে তেওঁলোকতো কোনো কথাই নাই। এয়া যিসকলে জানে, কিবা যদি ভুল ভ্ৰান্তি দেখিছে আঙুলিয়াই দিব, বহুত ভাল লাগিব। এয়া চাওকচোন কেনেধৰণে গোল কৰিছে, কেনেধৰণে কি কৰিছে। প্ৰিয় বন্ধু বান্ধৱীসকল, মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ, আজি চাব, কমেণ্ট কৰিব। কাটা পেৰা আৰু গোল গোল কৰি ধুনীয়া ধুনীয়াকৈ বনোৱা পেৰা আমাৰ কাৰিকৰজনে বনাইছে, মই আপোনাৰ কেমেৰামেন হৈছোঁ, আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। অৱশ্যে ময়ো জানো, তেখেতৰ পৰা চাই চাই জানো, আৰু আপোনাৰ যিখিনি জানো বা যিখিনি কৰিছে আমাৰ দোকানত, তাকেহে আপোনালোকক শ্বেয়াৰ কৰিছোঁ। কমেণ্ট কৰিব কেনেকুৱা পালে আপোনালোকে। দুবিধ পেৰা আজি আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিলোঁ, প্ৰথমৰ পৰা শেষলৈকে সকলোৱে চালে বুজি পাব কেনেধৰণে বনোৱা হ'ল। আৰু কমেণ্টত জনাব প্লিজ কেনেকুৱা পালে। অকণমান অকণমান সকলো শ্বেয়াৰ কৰিছোঁ যিকণ জানো। আশা ৰাখিছোঁ চেনেলটো আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰিব, আৰু বিভিন্ন ধৰণৰ মিঠাই বনাই থকা হয় সেইখিনিও দেখুৱাম। এয়া কাটা পেৰা, কাটা পেৰা কেনেধৰণে বনালে চাওকচোন, দেখিলে নহয়। এয়া কাটা পেৰা কেনেধৰণে কাটিলে, কেনেধৰণে বনালে, প্ৰথমৰ পৰা শেষলৈকে চাওক, আপোনালোকে বুজি পাব।
যদিহে মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পাইছে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু আপোনাৰ ঘণ্টিটো দবাই ৰাখিব আৰু অল কৰি ৰাখিব দেই সকলোৱে আৰু আপোনাৰ অকণমান আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ আজিলৈ আহিছোঁ সকলোলৈ পুনৰবাৰ ধন্যবাদ জনালোঁ এইফালে দেখিছে নহয় কি কি ৰোডত দি ৰাখিছোঁ মই